কাব্যনীলৰ কবিতা প্ৰাৰ্থনা। থাপনাত শৰাই এখন দিলোঁ, আইজনীৰ অসুখ। হাতজোৰ কৰি আন্তৰিক স্তুতিৰে ক'লোঁ, মোৰ উশাহটো তাইৰ আঁচলত বান্ধি থৈছোঁ, সহজ কৰি দিয়া। মোৰ দুগাল উপচি সৰি পৰিল এটোপাল অশ্ৰু। এপাহ ফুল বেলপাতৰ নিৰ্মালি লৈ ঘৰলৈ উভতিলোঁ। গালে মুখে সানি দিলোঁ আইজনীক। কাতৰ উশাহ আৰু কঁপনি। থৰক বৰককৈ তাই মোক জোৰকৈ সাবটুই ক'লে, কাব্যনীল, আজিৰ কবিতাটোৰ নাম প্ৰাৰ্থনা দিবা। খিৰিকীৰ সৰু এটা বিন্ধাৰে একাজলি ৰ'দে আইজনীৰ শুকান মুখখন জীপাল কৰিলে যেন নিৰ্বাক প্ৰতিমা। আবেলি মোৰ বাওঁ চকু কঁপিছে, ক্ৰমক হেঙুলীয়া হৈ আহিছে আকাশ। পলৰীয়া মেঘবোৰ ছাঁ হৈ গুচি গ'ল দিগন্তত। চোৱা পাতবোৰ কেনেকৈ পখিলা উৰা দি উৰিছে। উখল মাখল প্ৰেমৰ পদূলি, যেন এটা আমোলমোল গোন্ধ তৰা ফুলৰ দৰে। হয়তো তুমি নামি আহিবা মৃদু শিহৰণ চঞ্চল খোজত, নখে মাতি লিখিবা আবেলিৰ চিঠি। বতৰ চঞ্চল মেঘৰ উমত আকাশখন নিপাল দি শুই আছে। যোৱা ৰাতিৰ ধুমুহাত তাৰ টোপনি ভাগিছিল। প্ৰতিকূল অনুকূল বুলি কথা নাই, সকলো পৰিঘটনাৰ সি সাক্ষী। চোৱা আকাশ নীলা হৈ আহিছে, বতৰ ফৰকাল হ'ব কিজানি। শীতল এজাক বতাহ, গালে মুখে শস্যৰ গন্ধ। ফুলবোৰৰ প্ৰসাৰিত দুহাতৰ স্পৰ্শত জীপাল হ'ল ৰাতিপুৱা। চোৱা ৰ'দ আহিছে, ৰ'দত চিটিকি পৰিছে কুঁৱলীৰ চুমা। বতৰৰ ছবি। আকাশ চাৰি ধৰিছে চঞ্চল মেঘে, বতাহত উপঙিছে আবেলিৰ ৰং। শব্দবোৰ শুভ্ৰ মেঘৰ স্পৰ্শত শিলৈৰ দৰে ফুটিছে। হয়তো এজাক বৰষুণে ধুই নিব পৃথিৱী। বৰষুণেই ভাল, বিবৰ্ণ ঘামবোৰ ধুই শীতল কৰিব পাৰি শৰীৰ। একেলগে তিতাৰ অভিজ্ঞতা নাই, ইচ্ছা হয় এদিন খুব তিতিম। চোৱা বতৰৰো লাজ আছে, কেনেকৈ পলৰীয়া মেঘবোৰ লাজত চেকুৰিছে। উজাই ভটিয়াই দৌৰিছে, চঞ্চল আবেগ আবেলিৰ ৰং পলকতে হেৰাই। মই বহুপৰ একেদৰে ৰ'লো, কি যে আজন্ম প্ৰেমৰ সম্পৰ্ক এখন জীয়া ছবি হৈ মোৰ বুকুত সমাই থাকিল অৰে ৰাতি। শব্দৰ শৃংগাৰ। তোমাৰ চকুত যেন সোমাই যাম, কোটি কোটি শব্দৰে সজাম এটা জুপুৰি। ছাঁচত ছাঁচ হৈ লিহিৰি শীতল বতাহত, কপা কপা স্বৰ বিন্যাসত, শব্দৰ শৈলীত তোমাৰ নীলা আঁচলত বান্ধিম ৰ'দৰ চিঠি। চোৱা প্ৰেমিক চৰাইৰ ওঠৰ কঁপনিত পাতবোৰ কেনেকৈ সৰিছে, বতাহৰ শৃংগাৰত হেঙুলীয়া হৈ উৰিছে। ফিৰফিৰীয়া আমেজ ভাল পোৱাত মেঘবোৰ চপৰা চাপৰ নামি আহিছে। সাগৰত ঢৌবোৰ উৰিছে, ঢৌত শব্দবোৰ পখিলা উৰা দি চিটিকি পৰিছে। শব্দত ফুল ফুলিছে, ৰ'দৰ ফুল। কম বুলিও ক'ব নোৱাৰো, বৰ জটিল জীৱনৰ সমীকৰণ। বিৱৰ্তন। এটা প্ৰাচীন পিৰামিডৰ পৰা মই উঠি আহিছোঁ। মোৰ গাত শব্দৰ শিপাৰ কুণ্ডলী, ওঠত মাটি আৰু মানুহৰ গভীৰ ভালপোৱা, চকুত ৰ'দৰ সম্ভাৱনা, হাড়বোৰত জ্যামিতিক সমীকৰণৰ সুখ দুখৰ বিন্যাস। প্ৰাপ্তি অপ্ৰাপ্তিৰ উৎকণ্ঠাৰে পূৰ্ণ। মুক্ত পৃথিৱীৰ তলত মই অতি নিঃসংগভাৱে শুই আছোঁ নিপাল দেই। শিতানত শব্দ শৈলী প্ৰতীক ৰূপ
আৰু ধনীত বিবৰ্ণ জীৱনৰ পৃষ্ঠা। এনেকৈয়ে ভাল নিৰ্লিপ্তভাৱে মাটি আৰু পৃথিৱীৰ প্ৰেমত সহজ কৰিব পাৰি জীৱনৰ দীঘল পথ পৰিক্ৰমা। মাখি। এটা মাখি যাক তুমি বাৰে বাৰে খেদিছা আৰু সি তোমাৰ বাধা নামানি পুনৰ তোমাৰ অত চকু মুখত স্পৰ্শ অনুভৱ কৰিছে। এটা পুৰণি চিনাকি গুণ তোমাৰ চিকুণ গাৰ, যাৰ প্ৰেমত সি অনুতপ্ত। তুমি কৌণিক মুদ্ৰাৰে তাক বাৰে বাৰে বাধা দিছা, সি সকলো বাধা নেওচি ঢালি দিছে প্ৰেমৰ সুগন্ধি। তাৰ কোনো দাবী নাই, উচ্চ আকাংক্ষাও নাই, মাথো তোমাক সি আমনি কৰি ভাল পায়। সি তোমাৰ প্ৰেমিক চৰাই। তুমি যিমানেই চেষ্টা নকৰা কিয় সকলো কঠিন দুৱাৰ খুলি সি তোমাৰ কাষ পায়। তুমি তাৰ অনুভৱ স্বীকাৰ কৰা আৰু সহজ হোৱা। তাৰ অনুভৱী প্ৰেমৰ শৃংগাৰত অন্তত এবাৰ লিহিৰি আঙুলিৰ স্পৰ্শত অথৰ চুমাৰে ভাল পাওঁ বুলি কোৱা। চাবা সি অকাতৰে গুচি যাব তোমাৰ পৰা বহুদূৰ দিগন্ত।